জোরনিয়া জেনাকু দো মুজার মনে হিলুয়া এন্ধারা হিমানা ভালি মুনতার রোদ বিলুয়া খপুনার তোমার কোনো কথাই নুশুনো, তুমি আমার ঘর পা উলাই যাওয়া। যদি দেউতাই তুমি অহা বলে গম পায় তেতিয়াহলে ডাঙর কথা হব। শ্রুতি, যিজন মানুষক তুমি ইমান দিনে বিশ্বাস করেছিলা, আজি খন্তেকতে তুমি তাক অবিশ্বাস করিব পড়া হলা। লড়াজন দেখায় শুনাই ধুনিয়া, কিন্তু মোর তেওঁ লগত কথা পাতি কিবা এটা সন্দেহ হৈছে। সন্দেহ? আই এম সো সরি, মই তোমাক ইমান দিনে ভুল বুঝি আছিলো। মই তোমাক আর কেতিয়াও ভুল নুবুঝো। বুঝি পা নাই জয়ীর লগত খেলা করেছে কি? যা যাব কি? আগুনের সেই ভাল দিনটিতে বিয়াখন পতা খাটাং করলি, মই দত্তক সন্মতি দিলই। রবসন দেউতা, মই বাবার লগত এই বিষয়ে ভালদরে কথা পাতিবলৈকে পোৱা নাই। সি উভতি আহক, তারপিছতো তার বিয়া দিনটো ঠিক হলেও বেয়া নাছিল। নহয়, সি বিয়াত বহিম বুলি মত দিছে। হলেও তার চাকরিটোর কথা আছে, এবারতো ছুটি লবই লাগিব। চাকরি দরকার নাই, সি আর মুম্বাইলে উভতি যাব নালাগে। আর চাকরিলে উভতি না যাব বলে সি ইয়ার পৰা কলি হল। নহয় দেউতা, সি তেনেকৈ কৰি থকা কামটো ঘপকৈ এৰি দিব নোৱাৰিবও পাৰে। তেওঁলোকৰ কোম্পানীৰো চাগে কিছুমান নিৰ্দিষ্ট ধৰাবন্ধা নিয়ম আছে, গতিকে আপুনি তাৰ লগত ভালদৰে এই বিষয়ে কথা পাতক। হ'ব ককা, তুমি ঠিক কৰা তাৰিখটোতে মোৰ বিয়াখন। পাপা, তুমি বিচৰা মতে মই মুম্বাইলৈ উভতি নাযাওঁ ককা। চাকৰিটো এৰিম, মাত্ৰ চাকৰিটো যে এৰিম তাৰ বাবে মই এবাৰ মুম্বাইলৈ যাব লাগিব। ৰেজিগনেশ্যনৰ কিছুমান ফৰ্মেলিটিজ থাকে, সেইবোৰ কৰিব লাগিব। মই জানো তই মোৰ কথা কেতিয়াও নৰখাকৈ নাথাক। তোমাৰ মই সকলো কথাই ৰাখিম ককা, তুমি মাত্ৰ এবাৰ মোৰ এটা কথা ৰাখিবানে? এই কথাটো ৰাখিলে মই গোটেই জীৱনটোৱে সুখী হ'ম। ক কি কথা? মই যি কৰিছো সকলোটো তোৰ সুখৰ কাৰণে কৰিছো। তুমি পচন্দ কৰা সেই গাঁৱৰ ছোৱালীজনীক মই বিয়া কৰাব নোৱাৰো। তোমালোক আচৰিত নহবা, সেই ছোৱালীজনীক বিয়া কৰোৱাতকৈ মই তেওঁৰ ভনীয়েককহে নিজৰ পত্নীৰ মৰ্যাদা দিব খোজো। তাৰমানে সেই অন্ধ ছোৱালীজনীক? তোমালোকে যদি আপত্তি নকৰা মই অৰুন্ধতীকে বিয়া কৰাম। আচল কথাটো সেইটো নহয়। মাজনী বৰ্ণৱৰ লগত কলৈ গৈছিলা? কি কলে সি তোমাক? মই সকলো কৈ আছো। মাজনী, তুমি বৰ্ণৱৰ লগত এনেকৈ ওলাই যোৱাটো মোৰ একেবাৰে পচন্দ নহয়। আৰু তুমি জানাই সি কেনেকুৱা ধৰণৰ ল'ৰা। তাৰপিছত তুমি কি বিশ্বাসত তাৰ লগত এনেকৈ ওলাই গৈছা? বৰ্ণৱ পিয়ালৰ নহয় দেউতা। কি? অঁ, বৰ্ণৱক আচলতে মই এতিয়াহে বুজি পাইছোঁ। সি মোক সঁচাকৈ বহুত ভাল পায়। আচলতে সি যি সিদ্ধান্ত লৈছিল সেয়া একমাত্ৰ তাৰ ঘৰখনৰ স্বাৰ্থত। তুমি আচলতে কি ক'ব খুজিছা? বৰ্ণৱে মোৰ কাৰণে এটা বহুত ডাঙৰ সিদ্ধান্ত লৈছে মা। সি গোটেই কথাখিনি মোক ইয়াত ক'ব নোৱাৰা বাবেহে লৈ গৈছিল। তাৰমানে কি সিদ্ধান্ত? এজনী অন্ধ ছোৱালীক বিয়া পাতিবি, এইটো তোৰ কি সিদ্ধান্ত? মই সকলো ভাবি চিন্তিয়ে এনেকুৱা এটা সিদ্ধান্ত লৈছো, তোমালোকে মোক বাধা নিদিবা। বাবা, সেইবোৰ আবেগেৰে ভবা কথা নহয়। সেই ছোৱালীজনীটোৰ পত্নী মই জানো অন্ধ, আৰু মই আবেগত এই সিদ্ধান্তটো লোৱা নাই, সঠিকভাৱে ভাবি লৈছোঁ। আৰে, অন্ধ ছোৱালী এজনীৰ কি কাৰোবাৰ পত্নী হোৱাৰ যোগ্যতা নাথাকে নেকি? থাকে,
কিন্তু তেতিয়াহ'লে তুমি আজিয়ে মাধৱ দত্তক ফোন কৰি কোৱা যে যদি মই বিয়াত বহোঁ তেতিয়াহ'লে মই অৰুন্ধতীৰ লগতহে বিয়াত বহোঁ। নাই নাই, এইটো অসম্ভৱ। জানিব যে তোক মই এনেকুৱা এটা কাম কৰিবলৈ কেতিয়াও দিব নোৱাৰোঁ। কিন্তু কিয় ককা, মই তোমাৰ প্ৰত্যেকটো কথাই আখৰে আখৰে পালন কৰোঁ আৰু তুমি মোৰ এই অনুৰোধটো ৰাখিব নোৱাৰিবানে? কিয় চা বাবা, হঠাতে তোৰ ছোৱালী এজনীক ভাল লাগিব পাৰে সেইবুলি সেই ছোৱালীজনীক বিয়া কৰাৰ কথা তই ভাবিব নালাগিছিল। এগৰাকী বোৱাৰীৰ ওপৰত এখন ঘৰৰ বহুতো দায়িত্ব থাকে, তেনেস্থলত সেই ছোৱালীজনী মই বুজি পাওঁ, সেইবাবেই কৈছোঁ। তোমালোকে মোক ভুল নুবুজিবা আৰু বেয়াও নাপাবা, মোক মোৰ মতে কৰিব দিয়া। আৰু তোমালোকে যদি সঁচাকৈ মোক সুখ থকাটো বিচাৰা তেনেহ'লে প্লিজ মোক বাধা নিদিবা। হ'ব, সেই ল'ৰাজনৰ সম্পৰ্কে শুনিবলৈ মোৰ অকণো ইচ্ছা নাই। কিছু সময় আগতে যিজন ল'ৰাৰ বিষয়ে তুমি ইমান বেয়াকৈ কৈ আছিলা, খন্তেকতে তেওঁৰ বিষয়ে ইমান ভালকৈ কেনেকৈ ক'ব পাৰিলা? সেইকাৰণেই কৈছোঁ মা, বৰ্ণৱৰ কথাখিনি শুনিলে তোমালোকেও তাক ভাল বুলিয়েই ক'বা। বৰ্ণৱক মোৰ দৰে তোমালোকেও বুজি পাবা। সেই ল'ৰাজনৰ সম্পৰ্কে এষাৰ কথাও শুনিবলৈ মোৰ ইচ্ছা নাই। মই ঠিকেই অনুমান কৰিছিলোঁ, তেওঁ তোমাক ঘৰৰ পৰা উলিয়াই লৈ যাওঁতে মই অনুমান কৰিছিলোঁ সি তোমাৰ মন ঘূৰাব। অৱশেষত সেইটোৱেই হ'ল। প্লিজ মা, তুমি খং নকৰিবাচোন, বৰ্ণৱে মোক এতিয়াও পাহৰা নাই, আমি এতিয়াও ভাল ফ্ৰেণ্ড। কি, যিজন ল'ৰাৰ লগত তুমি জীৱনটো কটাম বুলি ভাবিছিলা এতিয়া হঠাৎ বন্ধুৰ শাৰীলৈ আহিল কেনেকৈ? আচলতে এইবোৰ কথা তুমি দেউতাৰা শুনোৱা, মোক নুশুনাবা। মা, মা প্লিজ। মাজনী, বৰ্ণৱে কি কৈছে মোক কোৱা। দেউতা, তুমি অন্তত মোৰ অৱস্থাটো বুজা, বৰ্ণৱে কি কৈছে মই সকলো ক'ম, মাত্ৰ বৰ্ণৱক তোমালোকে ভুল নুবুজিবা। ঠিক আছে, নুবুজো বাৰু, কিন্তু কথাটোতো কোৱা। তোৰ গোটেই জীৱনটোৰ কথা চিন্তা কৰি তোক মই এজনী ভাল ছোৱালীক বিয়া পতাৰ বাবে দেখুৱাই দিছিলোঁ। সেই ছোৱালীজনীক পচন্দ নকৰি তই কিয় এজনী অন্ধ ছোৱালীক পচন্দ কৰিলি সেইটো প্ৰশ্নৰ উত্তৰ তই মোক আজি দিব লাগিব। ঠিক আছে, মই সকলো ক'ম, কিন্তু তাৰ আগতে তুমি কোৱা, এজনী অন্ধ ছোৱালী মোৰ পত্নী হোৱাৰ আৰু এই ঘৰখনৰ বোৱাৰী হ'ব নোৱাৰাৰ যুক্তি ক'ত? অঁ নোৱাৰে, কাৰণ এজনী বোৱাৰীয়ে যদি ঘৰখনৰ সমস্ত দায়িত্ব ল'ব নোৱাৰে তেতিয়াহ'লে তেওঁক বিয়া কৰি অনাৰ অৰ্থই ক'ত? ককা, তুমি চাগে পাহৰিছা, সেই ছোৱালীজনীয়ে কেৱল বাহ্যিক চকুহালেৰে এই ৰঙীন পৃথিৱীখন দেখা নাই, কিন্তু তেওঁৰ মনৰ চকুহাল কেতিয়াও ঘূণীয়া নহয়। এগৰাকী পত্নীৰ দায়িত্ব হ'ল স্বামীৰ লগতে ঘৰখনৰ সকলোৰে আবদাৰবোৰ পূৰণ কৰা, সময়ত চাহ ভাতৰ পৰা আদি কৰি সকলো বস্তুৰে যোগান তেওঁ ধৰিব পাৰিব লাগিব। পত্নী এজনীয়ে পাতৰ তলৰ লাও হোৱাটো মই পক্ষপাতি নহয় জেঠাই, মোৰ প্ৰয়োজনখিনি মই নিজেই কৰিব পাৰিলে মই তেওঁৰ সহায় ল'বই নালাগে। আৰে, মোৰ ডে টু ডে কামখিনি মই নিজেই কৰিম। কথাবোৰ ভাবিবলৈ সহজ কিন্তু কৰিবলৈ টান। ধৰি ল'লো তোৰ বিয়াখন হ'ল, দহজনৰ আগত তই তোৰ পত্নীক চিনাকি কৰাবলৈ এবাৰ হ'লেও কুণ্ঠাবোধ কৰিবি? মোৰ ক্ষেত্ৰত কেতিয়াও নহয় ককা, মই তেনেধৰণৰ মানুহে নহয়। মই খুব গৌৰৱেৰে তেওঁ মোৰ পত্নী বুলি সকলোৰে আগত চিনাকি কৰাই দিব পাৰিম। তই সঠিক পথত থাকিলেও আন দহজনে তোৰ এই যুক্তিবোৰ শুনি হাঁহিব, ঠাট্টা মস্কৰা কৰিব আৰু এইবোৰ শুনি তোৰ মনলৈ হতাশা আহিব। আনে সাহস নকৰা কাম এটা কৰিবলৈ ওলাইছোঁ, হাঁহক। যেতিয়া সেই মানুহবিলাকৰ মুখ বিষাব এটা সময়ত নিজে নিস্তব্ধ হ'বলৈ বাধ্য হ'ব। তই বিয়া পাতি আনি সেই ছোৱালীজনীক ঘৰতে পুতলাৰ দৰে বহুৱাই ৰাখিবি, গোটেই জীৱন ধৰি সেই ছোৱালীজনী তই আলপৈচান ধৰি থাকিব লাগিব। জেঠাই, বৃদ্ধা অৱস্থাত মাক দেউতাক আলৰ হ'লে তেওঁলোকৰ সন্তানে কি তেওঁলোকৰ আলপৈচান নধৰে? মই গোটেই জীৱনটো তেওঁৰ আলপৈচান ধৰিম, সেইটোনো কি ডাঙৰ কথা? ভগৱান, তই এনেকুৱা কিয় কৰিছ জেঠাই? মানুহে মানুহৰ বাবে কিমান ভাল কাম কৰে, মইতো এটা সামান্য কাম কৰিব খুজিছো, তাত সমস্যাটো ক'ত? ধৰি ল'লো তই সেই ছোৱালীজনীক আলপৈচান ধৰিবি, তোৰ নিজৰ কামবোৰ কোনে কৰিব? ময়ে কৰিম, ভগৱানে সমস্যা এটা দিলে সমাধানৰ পথো দিয়ে, সকলো হ'ব ককা, তুমি চিন্তা নকৰিবা। তই বুজা নাই কিয় বাবা, মানুহে বিয়া পাতে বংশ ৰক্ষাৰ কাৰণে, কিন্তু তই ছোৱালীজনী জন্মান্ধ নহয় ককা, আৰু হ'লেও আমাৰ হ'বলগীয়া সন্তানটি অন্ধ কিয় হ'ব?
এটা এক্সিডেণ্টতে তেওঁ নিজৰ দৃষ্টিশক্তি হেৰুৱালে। সেইটোৰ প্ৰভাৱ আমাৰ নেক্সট জেনেৰেশ্যনত নপৰে। বাবা, মই বুজিছোঁ, কিন্তু ককা, মই জানো তুমি সকলো জানা আৰু তোমাক বুজোৱাৰ ধৃষ্টতা মোৰ নাই। তথাপিও কওঁ, এজনী অসহায় ছোৱালীক সহায় কৰাটো পুণ্যৰ কাম। প্লিজ বাধা নিদিবা। তই সেই অন্ধ ছোৱালীজনীক বিয়া কৰিবলৈ মন কৰাৰ কাৰণে মই আচৰিত হোৱা নাই, বৰঞ্চ সুখী হৈছো। মোৰ ল'ৰা সন্তানক গুণী জ্ঞানী বুলি সকলোৱে কৈছিল। তই মোৰ নাতি হৈ দেউতাৰ আদৰ্শৰে হলি। এইটো কেনেকুৱা ধৰণৰ কথা? বৰ্ণৱক তুমি সেই অন্ধ ছোৱালীজনীৰ লগত বিয়া হবলৈ কৈছা, তাকো তুমি থকা অৱস্থাত। এইটো তোমাৰ কেনেকুৱা ধৰণৰ সিদ্ধান্ত মই বুজা নাই। বৰ্ণৱে যি কৰিছে ভালৰ কাৰণে কৰিছে দেউতা, তুমি চিন্তা নকৰিবা। মোৰ মতে আমিও পাৰিলে বৰ্ণৱক ছাপৰ্টহে কৰিব লাগে। মই কথাখিনি বুজিহে কৈছোঁ, তুমিও পাৰিলে বুজিবলৈ ট্ৰাই কৰিবা না দেউতা, প্লিজ। মই কোনোদিনে এনেধৰণে তোমাৰ আগত কথা কোৱা নাই ককা। মোৰ ইচ্ছাৰ বিৰুদ্ধে গৈয়ে তোমালোকে মোৰ বিয়া ঠিক কৰিলা, তাতো মোৰ কোনো আপত্তি নাই। কিন্তু মোৰ এই পচন্দক তোমালোকেও আপত্তি নকৰিবা, নহ'লে দেখোন মই নিজৰ ওচৰতে স্বাৰ্থপৰ হৈ পৰিম। মানুহবোৰৰ স্বভাৱবোৰ চোৱাচোন ককা, প্ৰত্যেকটো কামতে কেৱল স্বাৰ্থ। এজনী ছোৱালীক বোৱাৰী কৰি অনাৰ ক্ষেত্ৰত কিমান যে টাৰ্মছ এণ্ড কণ্ডিশ্যনছ থাকে। প্ৰথমে ছোৱালীজনী শিক্ষিত হ'ব লাগিব, ভাল ঘৰৰ হ'ব লাগিব, স্বভাৱ চৰিত্ৰও ভাল লাগিব, সামাজিক হ'ব লাগিব, ঘৰখনৰ প্ৰত্যেকজন মানুহৰ লগত মিলিব পাৰিব লাগিব, একে জাত পাত ধৰ্মৰ হ'ব লাগিব, দেখাত ধুনীয়া শুৱনীয় হ'ব লাগিব। কিন্তু এবাৰ সেই অন্ত ছোৱালীজনীৰ ক্ষেত্ৰত ভাবাচোন, তাইৰ ঠাইত থাকি ভাবাচোন। সেই ছোৱালীজনীয়ে চকুৰে পৃথিৱীখন নেদেখে কাৰণে তাইৰ কি কোনো আশা আকাংক্ষা সপোন নাই। তাইৰো এখন ভাল ঘৰলৈ এজন ভাল মানুহৰ লগত বিয়া হৈ সুখৰ সংসাৰ কৰিবলৈ মন নাযায় নে অন্ধ কাৰণে তাই সকলো আশা আকাংক্ষাবিলাক একাষৰীয়া কৰি থৈছে? তাই কি মানুহৰ শাৰীত নপৰে নেকি ককা? মই কিন্তু স্বাৰ্থপৰ নহয় ককা। মই এই সকলো কথাবোৰ সেই ছোৱালীজনীৰ দৃষ্টিকোণৰ পৰাই ভাবিছোঁ। তুমিয়ে এদিন মোক শিকাইছিলা ককা, মানুহে সুখ বিচাৰিব নজনাটোৱে চৰম দুখ, বিচাৰিব জানিলে সুখ ইয়াতে আছে। মই ভাবোঁ বিশেষভাৱে সক্ষম ব্যক্তিসকল আমাৰ সমাজৰে অংশ, তেওঁলোক আমাৰ ঘৰৰে সদস্য। কেন মেডেমা, জৰ্জ শ্বেয়াৰিং, নবু সুজিৰ দৰে বহুতো মুদা ফুটা ব্যক্তি আছে যি অন্ধ হৈও পৃথিৱী বিখ্যাত সংগীত শিল্পী। সুস্থ সবল মানুহে কৰিব নোৱাৰা কাম সেইসকলে কৰি পৃথিৱী বিখ্যাত হৈছে ককা। বাবা, তোক মই মানি গ'লো, তোৰ কথাবোৰ মই নুবুজা নহয়, সকলো বুজিছো। মই মাত্ৰ তোৰ লগত তৰ্কযুদ্ধ কৰি তোৰ মনৰ মানুহটোক বুজিবলৈ চেষ্টা কৰিছো ককা। মই আজি বুজিছো, মোৰ নাতিটো মই ভবাতকৈ বহুত দূৰ আগুৱাই গ'ল, এজন সুস্থ মগজুৰ মানুহ হ'ল। তোৰ এই আদৰ্শক মই সন্মান জনাইছো। সঁচানে ককা? অঁ সঁচা। তই সেই অন্ধ ছোৱালীজনীক বিয়া কৰিবলৈ মন কৰাৰ কাৰণে মই আচৰিত হোৱা নাই, বৰঞ্চ সুখী হৈছো। মোৰ ল'ৰা সন্তানক গুণী জ্ঞানী বুলি সকলোৱে কৈছিল। তই মোৰ নাতি হৈ দেউতাৰ আদৰ্শৰে হলি। তাৰমানে তোমালোকে মোৰ সিদ্ধান্তটো মানি লৈছা ককা? অঁ, মই বহুত সুখী। মানুহ হ'লে তোৰ দৰে হ'ব লাগে। তোৰ বাবে সেই ছোৱালীজনী মৰহি যাব খোজা জীৱনটো প্ৰাণ পাই উঠিব। মই তোৰ লগত কৰা যুক্তি তৰ্কবোৰৰ কাৰণ আছিল,
যাতে সময় পরিবেশ আর পরিস্থিতি পড়ি সেই ছোৱালীজনীক বিয়া করার পাছত আলৈ আথানি নকর, তই সুখী হয়ে থাকিব পারিবি না নাই তাকে এবার জুখি চালো। পারিম ককা, মই সুখী হয়ে থাকিব পারিম। এজনী অন্ধ ছোৱালীক বিয়া কৰা। অ পৰাব পৰাব, ভাল কথাহে। ভাল কথা আচলতে সেই ল'ৰাটোৰ চৰিত্ৰত দুখ আছে, নহ'লেনো তেনেকুৱা কৰেনে? কি ক'লা তুমি? তুমি তোমাৰ ছোৱালীজনীৰ কথা শুনি সেই ল'ৰাজনৰ কথাবোৰ আকৌ এইখন ঘৰত উলিয়াইছা? তোমালোকে আচলতে কথাবোৰ বুজি পাই কোৱা নে নুবুজাকৈ কোৱা? মই কথাবিলাক বুজি পাইহে তোমাক বুজাবলৈ আহিছো। আমাৰ ছোৱালীজনীৰ লগত ইমানখিনি হোৱাৰ পাছতো তুমি আকৌ সেই ল'ৰাটোক? তুমি কথাবিলাক বুজিবলৈ চেষ্টা কিয় নকৰা? মাজনীয়ে কৈছে এতিয়া এইবিলাক কথা চিন্তা কৰিবলগীয়া আৰু একো নাই। কেনেকৈ চিন্তা কৰিবলগীয়া একো নাই? তুমিয়ে চোৱা, প্ৰথমে বৰ্ণৱে মাজনীক ভাল পাই বিয়া পতাৰ প্ৰস্তাৱ দিলে, কিন্তু ককাকৰ কথাত গাঁৱৰ ছোৱালী এজনীক বিয়া পতাৰ সিদ্ধান্ত ললে। এতিয়া আকৌ সেইজনী অন্ধ ছোৱালীক বিয়া কৰা। অ পৰাব পৰাব, ভাল কথাহে। ভাল কথা আচলতে সেই ল'ৰাটোৰ চৰিত্ৰত দুখ আছে, নহ'লেনো তেনেকুৱা কৰেনে? তাৰ প্ৰব্লেমটো ক'ত তোমালোকে বুজি পোৱা নাই? মুঠতে যি হ'ল হ'ল, সেই ল'ৰাটোৰ প্ৰব্লেমবোৰ ইয়াত আলোচনা নকৰাই ভাল। তাৰ কথা পাহৰি আমি সকলোৱে নিজৰ নিজৰ কামত মনোযোগ দিয়াই ভাল। তোমালোক বাপেক জীয়েক মিলি মোক পাগল কৰিহে এৰিবা? বৰ্ণৱে এজনী অন্ধ ছোৱালীক বিয়া কৰাবলৈ ওলাইছে আৰু তোমাৰ ভাল লাগিছে? যোৱা, তোমালোকে বিয়া ঘৰত গৈ বিয়া খাই উৰুলি দি আনন্দ কৰা, যি কৰা কৰা, মোক এইবোৰ শুনাই নাথাকিবা। এইবোৰ মোৰ ভাল নালাগে। ময়ূৰীক পছন্দ নকৰিলে। কি? কিন্তু সি দেখোন সি ভনীয়েকজনীকহে পছন্দ কৰিছে। অৰুন্ধতীক? অঁ, সি দেউতাৰ আগত কথাবোৰ কৈছে। হেৰা, তুমি পাৰিলে আজিয়ে গুচি আহাচোন। আমি তাক কথাৰে মান্তি কৰাব নোৱাৰিলোঁ। সি আমাৰ আগত যিবোৰ যুক্তি দেখুৱাইছে সেয়া বাৰু ভাল কথা, কিন্তু সমাজ বুলিওতো এটা কথা আছে। সি ময়ূৰীক চাবলৈ যোৱা কথাটো গাঁৱত সকলোৱে গম পালে। এতিয়া কথাবোৰ এনেকুৱা হ'লে ভাল হ'ব জানো কোৱাচোন? কথা তেনেকুৱাহে হ'ল নেকি? হেৰা, বাবাৰ কথাবোৰ শুনি মোৰ কিবা হাত ভৰিবোৰহে কঁপিব ধৰিছে। ৰ'বা ৰ'বা, তুমি ইমান চিন্তা কৰিব নালাগে, মই আজি ৰাতিয়ে ঘৰলৈ গৈ আছো। তুমি কিন্তু ময়ূৰীহঁতৰ ঘৰৰ ফালে এতিয়া কথাবোৰ নজনাবা। নজনাও দিয়া, হ'ব। তুমি আজিয়ে আহিবা কিন্তু। ঠিক আছে, মই আজিয়ে ঘৰলৈ গৈ বাবাৰ লগত ভালকৈ বহি কথাবোৰ আলোচনা কৰিম। ঠিক আছে দিয়া, হ'ব। ঠিক আছে। ধীমে ধীমে জলে সকা মকা সাকি।